hostel ko kora hobo quarantine center logote saint francis dsrc higher secondary school aru hostel byabohar kora hobo quarantine center rupe ajer bitorote proyojonio sokol kini samagri loi jwar nirdeshona dia hoise swasthya bibhagor phalor pora hostel othigrohonor babot proyojonio kharos dibo sarkare breaking news quarantine center hobo cotton biswabidyalor hostel logote guwahati biswabidyalor hostel hobo quarantine center আৰু ইফালে দুখনকৈ বিদ্যালয়ৰ হোষ্টেলো প্ৰাগজ্যোতি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ হোষ্টেল আৰু ইফালে যি কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে গঢ় দিবলৈ লোৱা যোজা চলোৱা দেখা গৈছে ছেইণ্ট ফ্ৰান্সিছ ডি এছ এছ চি হায়াৰ ছেকেণ্ডাৰী স্কুলৰ হোষ্টেলখনো এই দুয়োখন স্কুলৰ হোষ্টেলো এতিয়া কোৱাৰেণ্টাইন চেণ্টাৰ কৰা হ'ব আৰু আজিৰ ভিতৰতে প্ৰয়োজনীয় সামগ্ৰীবোৰ লৈ যোৱাৰ নিৰ্দেশনা দিয়া হৈছে হোষ্টেল অধিগ্ৰহণৰ বাবদ প্ৰয়োজনীয় খৰচ দিব চৰকাৰে ইতিমধ্যে বলবৎ হৈছে বুলি জানিব পৰা গৈছে যে জিঅ' হোষ্টেল হ'ব কোৱাৰেণ্টাইন চেণ্টাৰ জিঅ' হোষ্টেল ইতিমধ্যে কোৱাৰেণ্টাইন চেণ্টাৰ ৰূপে গঢ় দিয়া হৈছে একেধৰণে বাকী ঠাইসমূহো বাকী হোষ্টেলবোৰো আজি নিশাৰে পৰা কাৰ্যকৰী কৰাকৈ কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে গঢ় দিয়া হৈছে